কি বা করে বই করে জানো বাবা এগৰাকী মহিলাই কেমেৰাৰ সন্মুখত হুক হুকাই কান্দিছে। নিজ গৃহলৈ ঘূৰি অহাৰ বাবে কাতৰ আহ্বান জনাইছে বোৱাৰী অপৰাজিতা আৰু নাতিনীয়েকক। এই ঘটনা সংঘটিত হৈছে মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত নাওজানচুক গাঁৱত। ফটোত দেখা এই 24 বছৰীয়া সুন্দৰী মহিলাগৰাকীৰ নাম অপৰাজিতা ঠেঙাল হাজৰিকা, লগত তেওঁৰ 6 বছৰীয়া কন্যা সন্তান। যোৱা 6 জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছে এইগৰাকী মহিলা। শহুৰৰ ঘৰৰ পৰা মাতৃগৃহলৈ বুলি যোৱা অপৰাজিতা কন্যাসহ সন্তানহীন হৈ আছে। কৰ্মসূত্ৰে চেন্নাইত থকা স্বামীৰ অনুপস্থিতিত সন্তানসহ মহিলাগৰাকী বৰ্তমান ক'ত কেনে অৱস্থাত আছে তাক লৈ উদ্বিগ্ন হৈ পৰিছে পৰিয়ালবৰ্গ। বোৱাৰী আৰু নাতিনীৰ সন্ধানত শাহুৱেক লক্ষী হাজৰিকাও দিক বিদিক হেৰুৱাই পেলাইছে। আৰক্ষীৰ কাষ চাপিও কোনো সন্ধান উলিয়াব পৰা নাই বোৱাৰী অপৰাজিতা আৰু 6 বছৰীয়া নাতিনীৰ। পৰিয়ালৰ লোকৰ সন্দেহ কোনো মানৱ সৰবৰাহকাৰীৰ চক্ৰৰ কবলত পৰিছে নেকি অপৰাজিতা, নে লাভ জেহাদৰ বলি হ'ল অপৰাজিতা। সমগ্ৰ ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। বোৱাৰীজনী আৰু নাতিজনীৰ নিৰ্দেশ হৈছে আজি বিচাৰি বিচাৰি আমি এতিয়া পুলিচখনকো মানে জনাইছোঁ, কোনো আমাক একো কৰি দিব পৰা নাই। তাই য'তে আছে তাৰমানে আহিব লাগে ছোৱালীজনীক লৈ পেলাহেনি। তাইক আমি বিচাৰি আছোঁ, ঘৰত আশ্ৰয় দিম বুলি কৈছোঁ। ইয়াত মানে তাই মোবাইল আগত এটা আছিলে, মোবাইলটো বেয়া হৈ গ'ল। বেয়া হৈ যোৱাৰ পিছত আমি ভাবিলোঁ তাই কাৰো ফোন চোন নকৰে নেকি, ক'ব নোৱাৰোঁ। ইয়াত ওচৰত মানে বহি খোৱা নামৰ মানুহ এটা, নামটো দেবেন নে এটা বহি খোৱা বুলি কয়, তেওঁ মানে হেৰি দিছেগৈ, মোবাইল এটা দিছে আৰু চিম এটা দিছে আৰু কাপোৰ পাৰ কৰাই থৈ আহিছে। তাৰপৰা মোক তথাপিতো কোৱা নাই। মই বোলো ঘৰ ৰুবলৈহে গৈছে, আৰু ৰুবলৈ গৈ আহিব চাগে। গধূলি সময়ত ভাত খাবৰ সময়ত ভাত বনাবলৈ বোলো আমালৈ ভাত আছে আৰু, আকৌ বোলো তাই আহে নেকি ভাতকেইটা, মই বোলো কথাটো সুধি চাওঁ তেনেকৈ বুলি কওঁতে, ঘৰলৈ ফোন কৰোঁতে মাক ককায়েকহঁতে কৈছে, মাক নাই বাৰু, ককায়েকে কৈছে বোলে তাই ঘৰলৈ গ'ল নহয় বোলে, নবৌকে কৈছে বোলে 2টা বজাতে আহিলে। তেতিয়াহে মই বিচৰা বিচি কৰিছোঁ, যাওঁতেতো তাই মোক ধুনীয়াকৈ মাতি কৈছে, ওচৰত ৰোৱনী দাৱনীবিলাকে ৰোৱনীবিলাকে শুনিছে, ছোৱালীজনীয়ে মোক কৈছে একবাৰ কৈছে মোৰ ছোৱালী মই কোনো নকয়।